এতিয়া মোৰ লগত উপস্থিত আছে এজন বিহু আসলতে বিহু বিশেষজ্ঞ বিহু সমালোচক তথা গোটেই জীৱন বিহুৰ ওপৰত তেখেতে কৰ্মৰাজি দাঙি ধৰিছে তেখেতৰ পৰা মই এই ছেগতে মই দুআষাৰমান জানিব বিচাৰিম স্যার কওকচোন এই কৰোনাৰ বতৰত কিবা ম্লান কৰিছে নেকি হয় মই জয় জয়তে ইণ্ডিয়ান প্ৰাইম নিউজলৈ মোৰ তৰফৰ পৰা ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু অসমবাসীলৈও মই এই সুযোগতে মোৰ তৰফৰ মই হিয়া ভৰা ওলগ জ্ঞাপন কৰিছোঁ জাতিটো জীয়াই থাকক ৰাইজ জীয়াই থাকক তাৰে মই কামনা কৰিছোঁ এতিয়া আমাৰ এটা ডাঙৰ কথা হ'ল আপোনালোকে সুধিছে যে আমাৰ এই কৰোণা ভাইৰাছত আক্ৰান্ত হৈ যোৱাৰ বাবে আমাৰ অসমীয়া ৰাইজ তথা ভাৰতবৰ্ষৰ মানুহ বা গোটেই পৃথিৱীৰ ব্যক্তিসকল কি অসুবিধাত পৰিছে সঁচা কথা যে এনেকুৱা ধৰণৰ আজি মোৰ 60-62 বছৰ বয়সত মই এনেকুৱা অভিজ্ঞতা মই পোৱা নাই চাই থাকোঁতে 62টা বছৰ হওঁতেও এনেকুৱা ধৰণৰ যিটো মানে ভাইৰাছ শুনাও নাছিলোঁ দেখাও নাছিলোঁ কিন্তু নিজেই তাত আজি ভুক্তভোগীছোঁ আমাৰ অসমীয়া মানুহ তাত ভুক্তভোগী হৈছে ৰাইজে বিহু পাতিছে বিহু আহিছে আৰু বিহু গুচি যাব আকৌ আহিব কিন্তু আমি এতিয়া চৰকাৰী নিৰ্দেশনা স্বাস্থ্য বিভাগৰ নিৰ্দেশনা মানি যদি আমি লকডাউনটো নামানো তেতিয়াহ'লে আমাৰ জাতিটো আৰু পংগু হৈ যাব আমাৰ মানুহ আমাৰ মাজৰ পৰা গুচি যাব বিহুটো আকৌ পালিব পাৰিম আমি ঘৰৰ ভিতৰত পিঠা পনা খাই সকলো গোট খাই এনেই চোতালতে বিহু অকণ মাৰিলে আমি জগৰীয়া নহয় আমি দুখ কৰা নুবুজায় তথাপিতো তাৰ মাজত আমি যিটো আমাৰ ছ'চিয়েল ডিষ্টেন্স এইটো কিন্তু আমি সদায় বৰ্তি থাকিব লাগিব পৰিয়ালটো কথা বেলেগ ইঘৰ সিঘৰ আমি গৈ বিহু খাবগৈ নালাগে আৰু কোনোবা আগৰ নিচিনাকৈ য'ত ত'ত বিহু ফাংচন আমি কৰিব নালাগে এইটো আমাক বাধা দিছে আৰু এইটো আমি নিজেই বাধা দি এইটো কৰিব লাগিব আমি অসুবিধাত যথেষ্ট পৰিছোঁ হয় আমি এতিয়া হাঁহাতকৈ বেছিকৈ কান্দি থাকিবলগীয়া হৈছে যদিও আমাৰ অসমত এই ইয়াৰ বেমাৰৰ যিটো আমাৰ সংখ্যা কম মৃতকৰ সংখ্যাটো কম কিন্তু আমি ভাৰতবৰ্ষৰ ভাৰতীয় মানুহ হিচাপে আমাৰ অন্যান্য ৰাজ্যবিলাকে বহুত মানুহ মৰিছে আজি আমেৰিকাৰ কথা যদি ভাবোঁ চীনৰ কথা যদি ভাবোঁ ইটালীৰ কথা যদি ভাবোঁ তেতিয়াহ'লে সঁচাকৈ আমি বিহুৰ পিঠাটো খাবলৈ আমাৰ মন নাযাব গতিকে এই ক্ষেত্ৰত আমাক বিহুৱে অপকাৰ কৰা নাই আমি আমাৰ জাতিটোৰ কাৰণে আমি নিজেই দুখকণ অন্তৰত লৈছোঁ আৰু বিহুটোক আমি মানিব লাগিবই এনেকৈ আমি পালন কৰোঁচোন এইবাৰ বিহুৰ ঠাইত আমি এনেকুৱা ধৰণে আমি জাতিটোক জীয়াই ৰাখিবলৈ আমাৰ ৰাইজ জীয়াই থাকিবলৈ আমি সংকল্পবদ্ধ হওঁ ভিতৰতে থাকোঁ য'ত কৰোঁ নাস্তি কিবা এটা আমি বিহু নামত কিবা এটা কৰিব পাৰোঁ তেনে তাৰ কাৰণে আমি দায়ী নাই হয় আপুনি ৰাইজলৈ বিহু এফাকি বিহু এফাকি গাব লাগে মই তথাপিতো মই বিভিন্ন বিহু ফাংচনৰ কথা আপুনি আগতেই কৈছে যে বিহু ফাংচনত ঘূৰি থাকোঁ বিহু যাওঁ মই এনেকুৱা দিনত বহুত ঠাইত বিহুত যাওঁ বিহু মেলাবিলাকত বিহু যাজ কৰোঁ ক'ৰবাত উদ্বোধন কৰোঁ কিবা কৰোঁ মই তাতে এতিয়া আমি এইটোত আমি কৈছে আমাৰ ভূপেন হাজৰিকাই বিহুৰ ওপৰতটো বেছি গান নাচবিলাক কৰিছে গানবিলাক গাইছে এতিয়া শেষত মই কি ক'ম মই অসমীয়া জাতিটো জীয়াই ৰাখক ভাৰতীয় আমি মানুহখিনি জীয়াই থাকোঁ পৃথিৱীৰ সকলো মানুহ জীয়াই থাকক কৰোণাৰ ভাইৰাছৰ পৰা যাতে আমি মুক্ত হৈ আমি থাকিব পাৰোঁ অহা বছৰলৈ ভালকৈ আকৌ বিহু পাতিব পাৰোঁ কিন্তু এইবাৰ মই এই সুযোগতে ক'লোঁ মই বিহুক কৈছোঁ বিহুক আদৰি বহাগীক আদৰি বৰদৈ চিলাক আদৰি এটা কথাই কৈছোঁ বোলো বিহুতি বছৰি আহিবা অসমী আইকে জগাবা বিপদৰ কালতো
মা হালধিরে জাতিটোর দেহামন জোড়াবা বিহুতি বছরি আহিবা বিহুতি বছরি আহিবা আশা রাখিছো আপনাদের আমার মাজত আহিছে আমার গাঁ ভূয়ে গৈ এই বিহুর একটা একটা শট লৈছে মই আইপিএনর উজ্জ্বল ভবিষ্যৎ কামনা করল আপনি নিজেও আহি সত্রাধিকারী হিসাবে আহি আমার চোতালত থিয় হয়ে আমার জিয়াই বুয়ারি বা কিনা তা আপনি তথ্য লৈছেহি মুকুলো আশার কথা কবলে সুবিধা দিছে এই সুযোগতে আপনার গোটেই অসমবাসীল মূর শেহতাকে পুনর্বার আকৌ আজি নববর্ষর বহাগ বিহুর মানে পুনর্জ্ঞাপন করে সামরিছ আপনার ধন্যবাদ নমস্কার।